আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে কেনেকৈ জব কাৰ্ড ডাউনলোড কৰিব, নতুন হওক পুৰণা হওক যিকোনো জব কাৰ্ড কেনেকৈ ডাউনলোড কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু এনে আপোনালোকৰ প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'ব, অ'পেন কৰি তাত চাৰ্চ কৰিব নেৰেগা বুলি চাৰ্চ কৰি দিলে আপোনালোকৰ ওচৰত গাঁও পঞ্চায়ত বুলি অপশ্যনটো আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগত ছেকেণ্ড অপশ্যন জেনেৰেট ৰিপৰ্টছ, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকক ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব ক'ব, যাৰ যোনটো সেইটো ছিলেক্ট কৰি ল'ব। আমাৰ আসাম হয়, আমি আসামটো ছিলেক্ট কৰি ল'ম। আসামটো ছিলেক্ট কৰি লৈছোঁ আৰু ইয়াত এইসমূহ ফিল কৰি দিব লাগে। ফাইনেন্সিয়েল ইয়াৰ মানে কোনটো বছৰ কোনে বনাইছিলে সেইটো দিব লাগে। ফাইনেন্সিয়েল ইয়াৰ আমাৰটো বৰ্তমান আমাৰটো 19-20 ছিলেক্ট কৰি দিলোঁ আৰু নিজৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগে, যিহেতু আমাৰ ধেমাজিটো ছিলেক্ট কৰি দিলোঁ আৰু তাৰপিছত ব্লক আমাৰ যিহেতু মুৰকং ছিলেক্ট কৰি দিলোঁ। পঞ্চায়তটো আমাৰ কেমিজিলাম ছিলেক্ট কৰি ল'লোঁ। মোৰ প্ৰচিডত আছে, তাত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰাৰ লগে লগে সন্মুখত এটা পেজ খুলিব, তাত R1 জব কাৰ্ড ৰেজিষ্ট্ৰেশ্যন, জব কাৰ্ড ৰিলেটেড ৰিপৰ্ট 4 নম্বৰ অপশ্যনটো, জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্টাৰ তাতে ক্লিক কৰিব, এইটো 4 নম্বৰ অপশ্যনটো, 1-ৰ 4 নম্বৰ বলক আপুনি ইয়াত 4 নম্বৰ অপশ্যনটোত ক্লিক কৰি দিব। হালধীয়া কিবা অহাটোত তাত 4 নম্বৰ অপশ্যন ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত লিষ্টখন খোল খাই আহিব। তাৰপৰা আপোনালোকে আপোনাৰ নাম চাই এই বাওঁচাইডত যে কাৰ্ডৰ নম্বৰকেইটা আহি আছে, AS বুলি 11 এনেকুৱা আহি আছে, যে যোনটো হয় সেইটো চাই, জব কাৰ্ড নম্বৰ চাই আপোনালোকে তাত ছিলেক্ট কৰিব। ব্লু কালাৰ অহাকেইটাত ছিলেক্ট কৰাৰ লগে লগে ৱেইট কৰিব, আপোনালোকৰ জব কাৰ্ডটো খোল খাই গ'ল, চাব পাৰে আপোনালোকে। আকৌ ভিডিঅ'টো চাই ভালেই পাইছে, পুনৰ এটা লগ পাম নতুন ভিডিঅ'লৈ। এতিয়ালৈকে যদি প্লিজ চেনেলটো ছাবস্ক্রাইব নাই, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।